বন্ধুসকল মোৰ মাছৰুম ফাৰ্মৰ এটা ভিডিঅ' আজি মই আপোনালোকৰ বাবে আগবঢ়ালোঁ। এইখিনি মাছৰুম ফুলিছে এতিয়া প্ৰায়ভাগ বেগেই প্ৰায়ভাগ চিলিণ্ডাৰৰ পৰাই মাছৰুম ফুল আহিছে এইখিনি। গতিকে বন্ধুসকল আপোনালোকে চাই থাকিব। বন্ধুসকল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে বন্ধুসকল, লগ পাম আকৌ এটা নতুন ভিডিঅ'ত। বিদায় বন্ধুসকল, জয় অসম।